ম নম সুপ্ৰভাত শ্ৰীমদ ভগৱদীত আজি শ্ৰীমদ্ভগৱীতাৰ জ্ঞান যোগ নামৰ চতুৰ্থ অধ্যায়ৰ ছত্ৰিংশত সংখ্যক শ্লোক শ্লোকভাকী হৈছে এনেধৰণৰ শ্লোকভাক অসমীয়া অৰ্থ হৈছে এনেধৰণৰ তোমাক যদি সকলো পাপিতকৈও অধিক পাপী বুলি বিবেচনা কৰা হয় তেতিয়া তুমি জ্ঞানৰ যি ৰূপ সেই নৌকাখনত অধিষ্ঠিত হোৱা তেতিয়া তুমি গোটেইখন দুখৰ সমুদ্ৰ পাৰ হৈ যাব পাৰিবা এনেদৰে হোৱা প্ৰসংগত ভগৱান শ্ৰীকৃষ্ণই সষা অৰ্জুনৰ আগত উত্তৰ শ্লোকভাখীৰ অৱতাৰণা কৰিছিল শ্লোকভাখীৰ তাৎপৰ্য হৈছে এনেধৰণৰ কৃষ্ণৰ লগত আমাৰ যি নিত্য দাস ৰূপে সম্বন্ধ অৰ্থাৎ তোমাৰ দাসৰ দাস ভয় লামোদৰ মানে বৰগীতসমূহত এনেদৰে কিছুমান পদপুংী দেখা পোৱা যায় শেষত দাস বুলি কোৱা হয় ভগৱানৰ কবিসকলে সেই কথা ভালদৰে জানিব পাৰাটো ইমানেই মধুৰ যে সংসাৰৰ সমুদ্ৰত পৰি অক বকাই থাকি জীয়াই থাকিবলৈ সংগ্ৰাম কৰা অৱস্থাত কেৱল সিয়েই আমাক এই অজ্ঞান সমুদ্ৰৰ পৰা বা তেওঁেই আমাক অজ্ঞান সমুদ্ৰৰ পৰা উদ্ধাৰ কৰিব পাৰে আৰু সেয়াৰ শ্ৰেয়তা যায় কেৱল ভগৱান কৃষ্ণৰ ওপৰত জৰজগতখনক কেতিয়াবা অজ্ঞানৰ সমুদ্ৰৰ লগত আৰু কেতিয়াবা বনজুইৰ লগত তুলনা কৰা হয় অৰ্থাৎ যি জ্ঞানৰ লগত বুজিব পৰা যি জগতখন সেই জগতখন অজ্ঞানৰ সমুদ্ৰৰ যি জগতখন সেই জগতখনক বনজুৰ লগত তুলনা কৰে কাৰণ জ্ঞানতকৈ সম্পূৰ্ণ পৃথক সমুদ্ৰত পাৰিলে যদি এই যি সমুদ্ৰ আছে সেই সমুদ্ৰত যদি কেতিয়াবা পতিত হয় বা পৰি যায় আটাইতকৈ ভাল অন্তৰণবিদ এজনেও জীয়াই থাকিবলৈ যথেষ্ট কষ্ট কৰিবলগীয়া হয় অৰ্থাৎ সমুদ্ৰৰ যি পানীৰ যি গভীৰতা সেই গভীৰতাত এজন সাঁতোৰবিদেও তাত বৰ্তি থাকিবলৈ কষ্টও কৰিবলগীয়া হয় বা বহুত কষ্টসাধ্য হৈ পৰে যদি পানীত পৰি জীয়াই থাকিবলৈ যি সংগ্ৰাম কৰিব লগা হয় সেই জীৱই যি সংগ্ৰাম কৰিবলগীয়া হয় সেই অৱস্থাত কোনোবাই পানীৰ পৰা তুলি আনিবলৈ আগবাঢ়ি যদি আহে তেনেহ'লে তেওঁৱে আটাইতকৈ ডাঙৰ উদ্ধাৰ কৰতা হ'ব অৰ্থাৎ সেই সমুদ্ৰত পৰাৰ পিছত যদি তেওঁ কক বকাই থকা হয় আৰু সেই কক বকাই থকা সময়ত কোনোবাই যদি তেওঁ সঁহাৰিৰ হাতখন আগবঢ়ায় বা তেওঁ তাৰ পৰা ডাঙৰ কোনো হ'ব নোৱাৰে ঠিক তেনেদৰে জ্ঞানেই হ'ল মুখ্য উপায় যি এই জগতৰ ভৱসাগৰৰ বন্ধনৰ পৰা মুক্তি দিব পৰা পথ সুগম কৰে যি কৃষ্ণ ভাৱনাৰ নাওখন দেখাত বৰ সাধাৰণ কিন্তু ই এক অপাৰ্থিৱ্য বস্তু যাক লাভ কৰিবলৈ বৰ কষ্টসাধ্য যদিও ভগৱান কৃষ্ণৰ একান্ত সাধনাই এই কাৰ্য সম্ভৱ কৰি তোলে বুলি কোৱা প্ৰসংগত এই শ্লোকভাখীৰ অৱতাৰণা কৰিছিল এয়াই শ্লোকভাখীৰ সৰল গুণাৰ্থ ধন্যবাদ